এইবার আমি জন্মদিন পাতিবর কারণে এটা টাকা দিব বাজেটত আমি এটা নতুন কনসেপশন আনিছো যে প্রত্যেকখন গাঁৱৰে এটা জন্মদিন হোৱা উচিত গাঁওখনৰ প্ৰথম স্কুলখন যোনদিনাখন প্ৰতিষ্ঠা হৈছিল সেইখনো জন্মদিন হ'ব পাৰে গাঁৱত যোনদিনাখন আমি গাঁও পাতিছিলোঁ কাৰোবাৰ যদি মনত আছে সেই দিনটো জন্মদিন হ'ব পাৰে মানুহৰ যেনেকৈ জন্মদিন হ'ব লাগে গাঁৱৰো জন্মদিন হ'ব লাগে আৰু সেইকাৰণে এইবাৰ অসমৰ 26,000 গাঁৱক অলপ গাঁও হয়তো হিচাপ কৰিলে বেছিয়ে হ'ব এইবাৰ আমি জন্মদিন পাতিবৰ কাৰণে এটা টকা দিম যে আপোনালোকক আমি এই পইচা দিছোঁ আপোনালোকে গাঁৱৰ জন্মদিন পাতক তাৰ লগত আমি আৰু এটা কি পাতিব খুজিছোঁ খেলৰ প্ৰতিযোগিতা প্ৰত্যেকখন গাঁৱতে আমি 5টাকৈ খেল পাতিব খুজিছোঁ এই 5টা খেলৰ পিছত ভাল প্ৰদৰ্শন কৰা দলকেইটাক ব্লকৰ পৰা জিলা জিলাৰ পৰা ৰাজ্যিক তাক আমি নাম দিছোঁ খেল মহাৰণ আৰু এখন আৰু এটা আমি কাম কৰিব খুজিছোঁ গাঁৱক লৈ প্ৰত্যেকখন গাঁৱত আমি 5টা প্ৰতিযোগিতা পাতিব খুজিছোঁ ৰবি আমাৰ ভূপেন্দ্ৰ সংগীত ৰাভা সংগীত জ্যোতি সংগীত ৰবীন্দ্ৰ সংগীত বিহুৰ নৃত্য আৰু যিকোনো এটা জনজাতীয় বা ঝুমুৰ নৃত্য এই প্ৰতিযোগিতাখিনি আমি প্ৰত্যেক গাঁৱতে পাতিম আৰু ঠিক সেইধৰণে ব্লকলৈকে যাব ব্লকৰ পৰা জিলালৈকে যাব এই গোটেইখিনি কাম কৰাৰ কাৰণে জন্মদিনৰ পৰা স্পৰ্টছ কম্পিটিশ্যনৰ পৰা কালচাৰলৈকে গোটেইখিনি পুঁজি আমাৰ চৰকাৰৰ ফালৰ পৰা যোগান ধৰা হ'ব স্বচ্ছতাৰ ক্ষেত্ৰত আমি আৰু এটা কম্পিটিশ্যন পাতিছোঁ যে অসমৰ যিখন জিলা আটাইতকৈ স্বচ্ছ হ'ব য'ত টাউনতো চাফ চিকুণ থাকিব গাঁৱতো চাফ চিকুণ থাকিব সেই জিলাখনক আমি জিলাৰ স্বচ্ছতা পুৰস্কাৰ দিম 100 কোটি টকা আমি দিম এই অভিনৱ আঁচনিটো যোৱাকালি আমি বাজেটত ঘোষণা কৰিছোঁ আমাৰ উদ্দেশ্য হ'ল যে যিখন জিলাত গাঁওসমূহ স্বচ্ছ হ'ব নগৰখন স্বচ্ছ হ'ব তেওঁলোকক আমি 100 কোটি টকা দিম আৰু কি কৰিব লাগে আমি নকওঁ সেয়া জিলা উপায়ুক্ত আৰু বিধায়কসকলে লগ লাগি সেই কামখিনি নিৰ্মাণ কৰিব এইধৰণে আমি কেইবাটাও নতুন নতুন কথা যোৱাকালিৰ বাজেটত আমি ঘোষণা কৰিছোঁ আৰু মই ভাবোঁ যে এই ঘোষণাসমূহেও আমাৰ এখন বিশুদ্ধ গাঁৱলীয়া জীৱন নিৰ্মাণ কৰাত সহায় কৰিব আজি মোৰ ইয়াত অহাৰ মূল উদ্দেশ্য হৈছিলে যে যিকোন গাঁৱে স্বচ্ছতাৰ পুৰস্কাৰ পালে ৰঙা ফিটাত ইয়াত বন্ধ হৈ আছে আৰু ইয়াত কাৰ পুৰস্কাৰ আছে ব্ৰহ্মপুত্ৰ জিলা পৰিষদৰ তলৰ গাঁওসমূহ অৰ্থাৎ 46খন গাঁৱৰ মাজত প্ৰতিযোগিতা কোনোবাই পাব কোনোবাই নাপাব কিন্তু ডাঙৰ কথা যে এই প্ৰতিযোগিতাটো আগলৈকেও চলি থাকিব গতিকে এইবাৰ যোনে নাপাব অহাবাৰ তেওঁলোকে পাবৰ কাৰণে চেষ্টা কৰিব লাগিব নোপোৱাসকলেও মন বেয়া নকৰিব আৰু পোৱাসকলেও আনন্দটো একেলগে ভগাই ল'ব যাতে সকলোৱে আনন্দ অনুভৱ কৰিব পাৰে মই মৃণাল শইকীয়া ডাঙৰীয়াৰ অনুৰোধ ক্ৰমে এই এনভাৱটো খোলোঁ তেওঁ নাজানে ময়ো নাজানো বিচাৰকে যি দি থৈ গৈছে সেইখিনিকে আমি ঘোষণা কৰি দিম ঠিক আছে মই লাষ্টৰ পৰা কৈ যাম 5টা পুৰস্কাৰ দিছে ঠিক আছে গতিকে লাষ্টৰ ফালৰ পৰা কৈ যাম 5ম পুৰস্কাৰ পাইছে গোৱালগাঁও তাৰপিছত 4ৰ্থ পুৰস্কাৰ পাইছে মুদৈগাঁও 3য় পুৰস্কাৰ পাইছে দুলিয়াগাঁও 2য় পুৰস্কাৰ পাইছে দাধৰা আহোমগাঁও এতিয়া মই প্ৰথম পুৰস্কাৰটো কৈছোঁ প্ৰথম পুৰস্কাৰ পাইছে দাধৰা গাঁও সকলোকে ধন্যবাদ জনালোঁ আৰু মই ৰিজাল্ট ইয়াত সকলো জাজৰ চহী আছে এই জাজৰ চহী থকা গোটেই ৰিজাল্ট এনভ্লপ গোটেই কাগজখিনি মৃণাল শইকীয়া ডাঙৰীয়াক অৰ্পণ কৰিলোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম